যদি সুৰ হয় তোমাৰ মনত ৰব মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ সুব জীৱন সলোৱা অনুষ্ঠানৰ হৃদয় চুই যোৱা দৃশ্য কত জোৱানৰ মৃত্যু হল কাৰ জীৱন যৌৱন গল সেই মৃত্যু অপৰাজেয় স্থান মুখ্যমন্ত্ৰীৰ বাসগৃহ কেইদিনমানৰ পূৰ্বে মই এটা অনুষ্ঠান কৰিছিলোঁ নিউজ লাইভত কেইগৰাকীমান দিব্যাংগ ব্যক্তিৰ সৈতে আৰু যেতিয়া আমি কথা বতৰা পাতিছিলোঁ তেতিয়া বহুকেইজনে মোক তেওঁলোকৰ সমস্যাৰ কথা কোৱাৰ উপৰিও তেওঁলোকে এটা আশা ব্যক্ত কৰিছিলে যে আমি ক'ৰবাত মুখ্যমন্ত্ৰীক লগ পাব পাৰিম নেকি সেই কথাষাৰ যেতিয়া আমি মুখ্যমন্ত্ৰীলৈ আমি জনাইছিলোঁ তেখেতে ক'লে যে হ'ব ঠিক আছে মই তেখেতলোকক লগ কৰিম এটা অনুষ্ঠানৰ জৰিয়তে আমি ষ্টুডিঅ'লৈ মাতিছিলোঁ তেতিয়া মুখ্যমন্ত্ৰীয়ে ক'লে যে ষ্টুডিঅ'লৈ নালাগে মোৰ বাসগৃহতে কৰক মই তেখেতক তেখেতলোকক ইয়াতে লগ পোৱাৰ এটা চেষ্টা কৰিম সন্মুখত দিব্যাংগ শিল্পী দৰ্শকৰ ৰূপত স্বয়ং মুখ্যমন্ত্ৰী ৰোদ পোৱাবৰ কাৰণে মাটি বানুকা ৰোদ পোৱাবৰ কাৰণে মাটি বানুকা বলাই দেখোন আহিলে ৰে লগে লগে লৰি আহিল সিহঁতৰ মা কাৰোবাৰ কণ্ঠত যদি সৰস্বতী কোনোবাজন দিব্যাংগৰ তুলিকাত মুহূৰ্ততে প্ৰাণ পাই উঠে মুখ্যমন্ত্ৰীৰ নিখুঁত ছবি তেখেতে এখন আঁকি উলিয়ালে আপোনাক ধন্যবাদ জনাইছোঁ এজাক দিব্যাংগ শিল্পীক লৈ নিউজ লাইভৰ উদ্যোগত মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসগৃহত আয়োজিত হৈছিল এই অনন্য অনুষ্ঠান 2012 চনত দৃষ্টিশক্তি হেৰুৱাৰ পিছত প্ৰথম অনুষ্ঠানটো মই নিউজ লাইভতে কৰিছিলোঁ কিন্তু মই ভবা নাছিলোঁ যে কেতিয়াবা মানে কি মুখ্যমন্ত্ৰীৰ বাসভৱনত অসমৰ কোনোবা মুখ্যমন্ত্ৰীয়ে এনেকৈ দিব্যাংগসকলক মাতি এনেকৈ এখন মঞ্চ দিব বা তেওঁলোকৰ মনৰ কথা শুনিব প্ৰথমবাৰৰ কাৰণে আৰু সেইকাৰণে চাগে হিমন্ত বিশ্ব শৰ্মা এক্সেপশ্যনেল এণ্ড ইউনিক অনুষ্ঠান বহু হৈছে কিন্তু দিব্যাংগ শিল্পীক লৈ স্বয়ং মুখ্যমন্ত্ৰীৰ বাসগৃহত পূৰ্বে কাহানিও হোৱা নাছিল অনুষ্ঠান প্ৰতিভাৰে উজ্জ্বল আকাশ চুব খোজা দিব্যাংগ শিল্পীয়ে এইদৰে কৃতজ্ঞতা ব্যক্ত কৰিলে মুখ্যমন্ত্ৰীক আমাৰ হাজাৰ এবুৰি সমস্যা আছে কিন্তু আমাৰ বৰ্তমান আমি যিজন অভিভাৱক স্বৰূপ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক পাইছোঁ নথৈ তেনেকৈ তেখেতৰ বাসভৱনৰ চোতালত এনেকৈ মাতি অনা অসমৰ ইতিহাসত তেখেতেই প্ৰথম গতিকে আমি তেখেতক ধন্যবাদ জনাইছোঁ আমাকো যে বহিবৰ কাৰণে এটা আছুতীয়াকৈ জেগা দিছে নিৰ্বাচনৰ সময়ত মুখ্যমন্ত্ৰীক গামোচা পিন্ধোৱাৰ হেঁপাহ থাকি গ'ল নিউজ লাইভৰ বিশেষ অনুষ্ঠানত পূৰণ কৰিলে মুখ্যমন্ত্ৰীক গামোচা পিন্ধোৱা চুই চোৱাৰ হেঁপাহ ছাৰক মই এখন গামোচা পিন্ধাবলৈ বিচাৰোঁ যেতিয়া ছাৰে মানে ইলেকশ্যনৰ আগত যেতিয়া মনোনয়ন পত্ৰ দাখিল কৰিব গৈছিলে তেতিয়া ময়ো গৈছিলোঁ যাতে মই লগ পালে গামোচা পিন্ধাম বুলি কিন্তু ছাৰে মানে সময় নোযোৰাৰ কাৰণে ষ্টেজলৈ নগ'ল সেইকাৰণে পিন্ধাব নাপালোঁ মই ভাবি থৈছিলোঁ যেতিয়া মই লগ পাম তেতিয়া মই নিশ্চয় পিন্ধাম আৰু আজি মই সেই সুযোগটো পাইছোঁ পিন্ধাবলৈ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে শলাগ ল'লে নিউজ লাইভৰ আন্তৰিক প্ৰচেষ্টাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক তেখেতসকলে মানে ওচৰত পোৱা চুই চোৱাৰ যিটো ইচ্ছা আপোনাৰ দ্বাৰা যে পূৰণ হ'ল এইটো খুবেই ভাল কাম হৈছে পাৰৰ পাখিত গাঁঠি দিলো গোলাপ চিঠি কৰি দিব্যাংগসকলৰ মনৰ কথা কোৱাৰ সুযোগ দিয়াৰ বাবে নিউজ লাইভ আৰু মুখ্যমন্ত্ৰীক ধন্যবাদ বিজেপিৰ ৰাজ্যিক সাংগঠনিক সম্পাদক ফণী শৰ্মাৰ এই বিশেষভাৱে সক্ষম ব্যক্তিসকলক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বাসভৱনত আপোনালোকে মাতি আনি তেখেতসকলে নিজৰ মনৰ কথা খুলি কোৱাৰ এটা পৰিৱেশ দিলে মই ভাবোঁ তেখেতসকলৰ মনৰ কথাখিনিক আমাৰ চৰকাৰে নিশ্চয় সংবেদনশীলভাৱে ইয়াক চিন্তা কৰিব আমিও আশা কৰোঁ যে চিন্তা কৰাৰ আৱশ্যকতা কেৱল মনোৰঞ্জনেই নহয় নিউজ লাইভৰ এই বিশেষ অনুষ্ঠানে দিব্যাংগৰ বহু সমস্যা সমাধানৰ ওপৰত মুকলি কৰিলে
নিউজ লাইভৰ অনুষ্ঠানতে দিব্যাংগৰ বাবে চাকৰিৰ সংৰক্ষণ 4% লৈ বৃদ্ধি কৰাৰ কথা কলে মুখ্যমন্ত্ৰীয়ে। যোৱা কেইদিনমান আগতে আমি সিদ্ধান্ত লৈছো যে চৰকাৰী চাকৰিত আমাৰ দিব্যাংগসকলৰ 3% সংৰক্ষণ আছিল, তাক এতিয়া আমি 4% সংৰক্ষণ আমি কৰিব খুজিছো। দিব্যাংগসকলৰ কাৰণে এতিয়া আমি এটা সুকীয়া সঞ্চালকালয়ো কৰিব খুজিছো। দহৰ বাবে মই আহিছোলাই মোৰ দেশৰ মাটিৰ গান গাবলৈ সদা। অৰুণোদয়ৰ পৰা দিব্যাংগসকল আৰু অধিক যাতে উপকৃত হয় তাৰ বাবেও প্ৰচেষ্টা লোৱা বুলি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে। অসমত কিছুদিন পিছত প্ৰত্যেক সমষ্টিতে আৰু 5000 অৰুণোদয় পৰিয়াল আমি চিনাক্ত কৰিম। সেই পৰ্যায়ত মই আমাৰ মন্ত্ৰী সতীৰ্থসকলক ক'ম যে তেওঁলোকৰ সমষ্টিত থকা দিব্যাংগ পৰিয়ালকেইটাক যাতে সামৰি লয়। দিব্যাংগ সন্তানসকলৰ শিক্ষা দীক্ষা আৰু যিটো এটা স্পেচিয়েল ৰিক্ৰুইটমেণ্ট, তেখেতসকলৰ ৰিক্ৰুইটমেণ্টবোৰ হয় কোনোবা পৰ্যায়ত বন্ধ হৈ যায় আৰু এবাৰ ৰিক্ৰুইটমেণ্টৰ পৰা আনটো ৰিক্ৰুইটমেণ্টলৈকে মাজত প্ৰায় 3-5 বছৰ লাগি যায়। সমস্যা যদি আছে তাৰ সমাধানো আছে। দিব্যাংগ শিল্পীসকলৰ মিনতি আজি তৰা হৈ আকাশ চুব খুজিছে এটা অনন্য অনুষ্ঠানৰ জৰিয়তে। যাৰ সাক্ষী স্বয়ং মুখ্যমন্ত্ৰী। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।